Good morning everyone. মোৰ চেনেলটোলৈ আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছো। আশা কৰো সকলো ভালে আছে আৰু সুৰক্ষিত আছে। আজি ভাবিলো এটা ব্লগে ষ্টাৰ্ট কৰি দিও। এটো মোৰ প্ৰথম ব্লগ হয় আৰু এতিয়া বাজিছে 7:30 আৰু বতৰ বহুত বেয়া, বৰষুণ দি আছে, চিপচিপিয়া বৰষুণ দি আছে। মই গা পা ধুই আজৰি হলো। এতিয়া যাও গোখাই ঘৰত চাকি দিওঁগৈ। তাৰপিছত ব্ৰেকফাষ্ট ৰেডি কৰিম আৰু দিনটো কি কৰো কি নকৰো সকলো দেখুৱাই থাকিবলৈ চেষ্টা কৰিম। গতিকে বলক তেনেহলে আজিৰ ভিডিঅটো আৰম্ভ কৰো। ব্ৰেকফাষ্টত আজি ৰুটি বনাইছো, শুকান ৰুটি। ৰাতিপুৱা ভাজিখিনি আগতে বাইদেৱে বনাই দিলে। মই আটাখিনিও ভালদৰে দৌৰ বনাই থৈছিলে। মই আহি অকল ৰুটিখিনি বেলি আৰু বনালেই হৈ গ'ল। এতিয়া ব্ৰেকফাষ্টটো কৰি লওঁ, তাৰপাছত আকৌ লগ পাই আছো আপোনালোকক। গতিকে মই এতিয়া খাওঁ আৰু আপোনালোকে চাই থাকক। Hello everyone, just breakfast কৰি আহিলো। ব্ৰেকফাষ্টত আছিল ৰুটি, ভাত কেৰেলা আলু ভাজি আৰু ভাত কেৰেলা আলু ভাজি আৰু জলকীয়া আৰু সৰিয়হৰ আচাৰ আছিল। জলকীয়া আৰু সৰিয়হৰ আচাৰটো মই ডেসক্ৰিপচন বৰ্ডত লিংকটো দি দিম। আগতে মই ভিডিঅটো দিছিলো, আপোনালোকে চাই ল'ব পাৰিব। আৰু এতিয়া বাজিছে 9:30 আৰু এতিয়াৰ পৰা তাইৰ অনলাইন ক্লাছ আছে 11:30 লৈকে। এতিয়া মই তাইক অকণমান দেখুৱাই লওঁ, তাৰ পাছত আকৌ লাঞ্চ ৰেডি কৰিব হ'বই। আপোনালোকক অলপ পাছত লগ পাই আছো। হেল্ল' এভৰিৱান, তাইক জাষ্ট পঢ়াই হ'ল। মই তাৰপিছতে চাহ কাপ খালো আৰু এতিয়া বাজিছে 11:45 আৰু এতিয়া মোৰ লাঞ্চ বনাব হ'ল। দালি ভাজি এইবিলাক বনাই থৈছো। মাংস অকণমান বনাম বুলি ভাবিছো। ব্ৰইলাৰ মাংস আছে। মই ভাবিছো আজি কোমোৰাৰ লগতে বনাম আৰু ৰেচিপিটো আপোনালোকৰ লগতে শ্বেয়াৰ কৰিম। গতিকে বলক। ব্ৰইলাৰ মাংসখিনি মই নিমখ আৰু হালধি দি বইল কৰি লৈছোঁ। ব্ৰইলাৰ মাংস বইল নকৰাকৈ খাবলৈ ভাল নালাগে, যিহেতু এতিয়া যেনেকুৱা পৰিস্থিতি হৈ আছে। আৰু ইয়াত পিঁয়াজ কাটি লৈছোঁ, এটা মিডিয়াম চাইজৰ। আদা নহৰু মই খুন্দি লৈছোঁ আৰু এয়া লৈছোঁ কোমোৰা, জালি কোমোৰা এডোখৰ লৈছোঁ। আৰু ইয়াতে গেছত মই তেল দি দিছোঁ 3 চামুচমান। তেল গৰম হোৱাত মই অকণমান চেনি দি দিছোঁ, তেতিয়া কালাৰটো ভাল হয়। আৰু এতিয়া পিঁয়াজ দিছোঁ, বাকীখিনি দিছোঁ, শুকান জলকীয়া দি দিছোঁ, তেজপাত দিছোঁ আৰু অকণমান ভাজি ল'ম এতিয়া। আৰু এই আদা নহৰু পেষ্টখিনিও দি দিম, ৰঙচুৱাকৈ ভাজিম। এইখিনি অলপ ৰঙচুৱাকৈ ভাজি লৈছোঁ। পিঁয়াজ নহৰুখিনি ৰঙচুৱা হৈ আহিছে। এতিয়া মই ইয়াত মাংসখিনি দি দিছোঁ আৰু ভালদৰে লৰাই ল'ম। এতিয়া মই লৰাই অলপ সময় ভাজিম। ভালদৰে লৰাই এতিয়া মই অলপ হালধি দিছোঁ প্ৰয়োজন অনুসৰি। আৰু এতিয়া মই সোৱাদ অনুসৰি ইয়াতে নিমখ দিম। আকৌ ভালদৰে লৰাই লৈছোঁ আৰু ইয়াতে মই এতিয়া দিছোঁ জলকীয়া গুড়ি। আপোনালোকে নিজৰ সোৱাদ অনুসৰি দিব। আৰু ইয়াত মই জিৰা আৰু ধনিয়া গুড়ি দিছোঁ। এইখিনি আমাৰ ঘৰতে কৰা হয়। আৰু অলপমান জালুকৰ গুড়ি দিছোঁ। ভালদৰে লৰাই মই অকণমান সময় ঢাকন লগাই দিছোঁ। আৰু এতিয়া মই ইয়াত কোমোৰাখিনি দি দিলোঁ। অকণমান সময় ভজাৰ পাছত এয়া কোমোৰাখিনি দি মই ভালদৰে লৰাই দিছোঁ। আকৌ ঢাকন লগাই অলপ সময় ভাজিলোঁ। আৰু এতিয়া মই ইয়াতে গৰম পানী দি দিছোঁ, কুহুমীয়া গৰম পানী। অকণমান মই পানীটো অকণমান সৰহকৈ দিছোঁ, কাৰণ কোমোৰাখিনি ভালদৰে সিজিব লাগিব। সিজি যেতিয়া গ্ৰেভিটো হ'ব তেতিয়া খাবলৈ ভাল লাগিব। ইমানখিনি মই পানী দি দিলোঁ। এতিয়া পানী দিয়াৰ পাছত ভালদৰে লৰাই ল'ম আৰু ঢাকোন লগাই মই ভালদৰে উতলি ডাঠ হ'বলৈ এনেদৰে ৰাখি দিম। এতিয়া ঢাকোন লগাই দিওঁ। এয়া চাওক ভালদৰে উতলি ডাঠ হৈ আহিলে। আৰু এয়া চাওক কোমোৰাখিনিও ধুনীয়াকৈ সিজি গৈছে। এতিয়া আৰু অকণমান সময় ৰখাৰ পাছত হৈয়ে যাব। আৰু এতিয়া মই ইয়াতে দিম অকণমান গৰম মছলা আৰু অকণমান 1 মিনিটমান সময় ঢাকোন লগাই ৰাখি তাৰপিছত হৈয়ে যাব। আৰু এতিয়া মোৰ বাকীখিনি চব ৰেডি হৈয়ে আছে। এতিয়া আমি ভাতৰ লগত খাই লওঁ, তাৰপাছত আকৌ আপোনালোকক লগ পাই আছোঁ।
ভাত পানী খাই আজৰি হৈ আৰু ভিডিঅ' দিব দিয়া নহ'ল মানে কৰা নহ'ল তাৰ পাছতে অকণমান জিৰালোঁ জিৰোৱাৰ পাছত এতিয়া 4টা বাজিছে 4টা বজাত সবকে চাহ দিলোঁ চাহ দি একো মই গাখীৰ আৰু অৰিঅ' বিস্কুট খুৱাই আছোঁ দেখিছেই নহয় তাই ইউটিউবত ভিডিঅ'বিলাক চাই থাকে আৰু তেনেদৰে কপি কৰি ক'বলৈ চেষ্টা কৰে হেল্ল' এভৰিৱান এতিয়া বাজিছে 5:30 আমি চাহটা খাই আজৰি হ'লোঁ আৰু ভাবিলোঁ সন্ধিয়া পকৰি বনাম গতিকে আমাৰ ঘৰৰ পাছফালে এজোপা নৰসিংহৰ গছ আছে তাকে মই নৰসিংহ নিবলৈ আহিলোঁ আৰু আপোনালোকক দেখাম এতিয়া মই আছোঁ আমাৰ ঘৰৰ একেবাৰে পাছফালে একেবাৰে ৱালৰ কাষত ৰখি আছোঁ আৰু এয়া নৰসিংহ ছিঙিলোঁ এয়া চাওক পথাৰৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে মুকলি আকাশ একেবাৰে গোটেইফালে সেউজীয়া কিমান ধুনীয়া দেখিছে আৰু আকাশখন চাওকচোন ইমান ফৰকাল হৈ আছে এইকেইদিন বৰষুণ দি আছিল আৰু আজি পিছবেলাৰ পৰা অলপ ৰ'দ দিছে ৰ'দ দিয়াৰ কাৰণে ভালো লাগিছে ইমান দিন বৰষুণ দি আছিল কিবা হেমেকা লাগে এইফালে পেলিও ডুবুডুব সঁচাই আবেলি এই পৰিৱেশটো বহুত ভাল লাগে আৰু এই সময়কণ সঁচাকৈ বহুত ভাল লগা এইফালে বেলিও ডুবুডুবু হৈছে আকাশখনো দেখিবলৈ ইমান ধুনীয়া লাগে মোৰ কিন্তু বহুত ভাল লাগে আপোনালোকক কেনেকুৱা লাগে জনাবচোন মোক কমেণ্টত এয়া চাওক এইবাৰ পকৰি যোগাৰত লাগি ল'লোঁ এয়া মিডিয়াম সাইজৰ পিঁয়াজ আৰু নৰসিংহ আৰু কেঁচা জলকীয়া কাটি লৈছোঁ এটা ডাঙৰ মিডিয়াম সাইজৰ পিঁয়াজ লৈছোঁ 3টা কেঁচা জলকীয়া আৰু এয়া সোৱাদ অনুসৰি মই নিমখ দিছোঁ এইখিনি মই এতিয়া হাতেৰে ভালদৰে মিক্স কৰি লৈছোঁ মই চামুচেৰে মিক্স কৰাতকৈ হাতেৰে মিক্স কৰি বেছি ভাল পাওঁ সেইবাবে হাতেৰে মিক্স কৰিছোঁ তাতে আকৌ কোনোবাই বেয়া পাবও পাৰে উপায় নাই আৰু এতিয়া মই ইয়াতে দিম 2 চামুচ বেচন আপোনালোকে ভাবিছে চাগে 2 চামুচ বেচনেৰেনো মই কেনেকৈ পকৰি বনাম কিন্তু চাই থাকিবচোন এনেদৰে বনালে খাবলৈ বহুত ভাল লাগে এয়া চাওক 2 চামুচ বেচন দিলোঁ আৰু ইয়াতে মই এয়া দিছোঁ 3 চামুচ দিম মই ইয়াতে ময়দা বেচন আৰু ময়দাৰে পকৰি খাই কেনেকুৱা লাগে আপোনালোকে এবাৰ খাই চালে আকৌ খাবলৈ মন যাব আৰু এয়া দিছোঁ অকণমান দিছোঁ একেবাৰে অকণমান বেকিং পাউডাৰ দিছোঁ আৰু ইয়াতে দিছোঁ মই এয়া জলকীয়া গুড়ি দিছোঁ আপোনালোকে জলকীয়া গুড়ি নিজৰ পছন্দ অনুসৰি দিব আৰু এয়া অলপকৈ পানী মই দি ভালদৰে মিশ্ৰণটো বনাই ল'ম এয়া মই ভালদৰে পানী দি ইয়াতে মিশ্ৰণটো বনাই লৈছোঁ আপোনালোকে এবাৰ ট্ৰাই কৰিবচোন এনেদৰে খাবলৈ বহুত ভাল লাগে কেতিয়াবা হয়তো ঘৰত বেচন কমকৈ থাকিব পাৰে আৰু এয়া তেলত মই এখনকৈ ফ্ৰাই কৰিছোঁ আপোনালোকে এনেদৰে ট্ৰাই কৰিব পাৰে কেতিয়াবা হয়তো ঘৰত এনেকুৱা হয় ন বেচন কম হৈ থাকে তেতিয়া পকৰি খাবলৈ মন যায় এতিয়া উপায় নাই যেহেতু এতিয়া লকডাউনৰ সময় গতিকে আপোনালোকে এনেদৰে ট্ৰাই কৰিব পাৰে এতিয়া মই এনেদৰে গোটেইখিনি বনাই ল'লোঁ তাৰ পাছত এতিয়া আমি গৰম গৰম চাহৰ লগত সকলোৱে খাম আচলতে সন্ধিয়া টিভি চাই পকৰি আৰু চাহৰ জুতিৰ আমেজটোৱে বেলেগ বহুতে চাগে এনেদৰে খায় নহয়নে কোনে খায় মোক কমেণ্টত জনাবলৈ নাপাহৰিব হেল্ল' এভৰিৱান এতিয়া বাজিছে 10টা সন্ধিয়া চাহ পকৰি খাই ভিডিঅ' কৰা নহ'লে আৰু তাৰ পাছতে টিভিত বহিলোঁ অকণমান সময় টিভি চালোঁ তাৰ পাছত মোৰ ভিডিঅ' এডিটিঙৰ কাম আছিলে সেইখিনি কৰিলোঁ কৰি মেলি আৰু ডিনাৰ ৰেডি কৰিব হ'লে ডিনাৰ ৰেডি কৰি মেলি খাই বৈ এতিয়া আজৰি হৈছোঁ আৰু গতিকে ভাবিছোঁ আজিৰ ব্লগটো এইখিনিতে সামৰণি মাৰোঁ
আপোনালোকে চাই কেনে পালে মোক জনাবলৈ নাপাহৰিব আৰু কিবা যদি ভুল আছে শুধৰাই দিব গতিকে কেনে পালে মোক জনাবলৈ নাপাহৰিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব কমেন্ট কৰিব আৰু নতুনকৈ চাসকলে সাবস্ক্ৰাইব কৰিব পুনৰ এটা নতুন ভিডিঅ' হৈতে লগ পোৱাৰ আশাৰে আজিলৈ আহো বাই বাই